নমস্কাৰ, ডিজিটেল অসম চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই যিটো টপিক লৈ ভিডিঅ' বনাব লৈছোঁ, সেই টপিকটো হ'ল ধনী হোৱাৰ কেইটামান বিশেষ লক্ষণ। ৰিচ ডেড পুৰ ডেড পুৰ ডেডৰ লিখক ৰবাৰ্ট কিয়োচাকি, তেখেত এজন বেষ্ট চেলিং অথৰ হয়, মানে কিতাপৰ মানে বেষ্ট চেলিং হয় কৈছে। তেখেত ৱৰ্ল্ডৰ সবতছে মানে ডাঙৰ ইনভেষ্টৰ হয়, মানে প্ৰপাৰ্টি ইনভেষ্টৰ হয়। তেখেতৰ মতে ধনী হোৱাৰ কেইটামান টিপছ আপোনালোকক আগবঢ়ালোঁ। সেইবোৰ হ'ল, এক নম্বৰত, মানুহৰ জীৱনত পইচাৰ প্ৰব্লেম এটা কাৰণে হয়, কাৰণ মেক্সিমাম মানুহে বেলেগৰ তলত কাম কৰে আৰু তাৰ ফলত ইনকামো সীমিত হয়, য'ত খৰচ দিলে দিনে বাঢ়ি যায়। দুই নম্বৰত, ধনী আৰু দুখীয়াৰ মাজত এটাই পাৰ্থক্য আছে, দুখীয়াবোৰে এটা ৰিক্স ল'ব নোখোজে আৰু এটা জবতে চিপকি থাকে, ন9 to 5 যাবলগীয়া। তৃতীয়মতে, নিজৰ কামৰ লগতে নতুবা জবৰ লগত আউটচ'ৰ্চ এটা বাছি লওক আৰু নিজৰ খৰচবোৰ চাই চিতি কৰিব। এনেকুৱা বস্তু নিকিনিব যিটো কিনিলে দাম কমি যায়, যেনেকৈ শ্ব'ৰুমৰ পৰা এখন যদি আপুনি নিউ গাড়ী লয় তাৰ দাম কমি যায় যদি তাৰ পৰা একো ইনকাম নহয়, এইটো এটা সম্পত্তি নহয়। চাৰি নম্বৰত, আচল সম্পত্তি যেনেকৈ আপোনাৰ অনুপস্থিতিত কাম হয়, নতুবা মানুহ ৰাখি তাৰ পৰা ইনকাম হয়, যদি সেইটো বিজনেছৰ ভাল লাভ হ'ব নতুবা এইটো আপোনাৰ জব হ'ব, মানে আচল সম্পত্তি তাকে কোৱা হয় যিটোৰ পৰা আপোনাৰ ইনকাম হ'ব। যদি আপোনাৰ সেইটোৰ পৰা ইনকাম নহয় বা আপোনাৰ উপস্থিত থাকিলেহে আপোনাৰ ইনকাম হয়, তেতিয়া সেইটো এটা বিজনেছত পৰিণত হ'ব। পাঁচ নম্বৰত, পইচাৰ সকলোতকৈ ভাল কথা যে ই 24 ঘণ্টা কাম কৰে আৰু ইয়াৰ পৰা আপুনি এবাৰ ভাল যদি ইনভেষ্ট কৰে তেতিয়া ইয়াৰ পৰা লাভ আপুনি পোৱা যাব। আপুনি আকৌ ইনভেষ্ট কৰিব যদি লাভৰ পইচাৰে আপুনি লাগজাৰী বস্তু খাই উৰাই নিদিব, যিটো পইচা আপোনাক কোনো কামত নিদিয়ে। যদি আপুনি যদি কিবা লাভৰ পইচা পাই যায় সেইখিনি পইচা আপুনি পুনৰবাৰ ইনভেষ্ট কৰি দিব। ধনী মানুহৰ 6 নম্বৰত, ধনী মানুহবোৰ কাৰ দামী ঘৰ দামী বাইক এইবোৰ দেৰিকৈ কিনে। যেতিয়া কাৰ এখন কিনিব ধনী মানুহ বা ৰিয়েল বিজনেছমেন এজনে, তেতিয়া ভাবিব মানুহজনে যিমান দামেৰে গাড়ীখন কিনিছে তাৰ ট্ৰিপল পইচা মানুহজনৰ হাতত আছে, মানে লাভ হৈছে। ধৰি লওক এখন কাৰ এজন ধনী মানুহ লৈছে 10 লাখত কিনিলে, এতিয়া মানুহজনৰ হাতত 30 লাখ টকা হাতত ৰাখি লয়, তেতিয়াহে মানে এখন গাড়ী লয়। কিছুমান এনেকুৱা কিছুমান, তেখেতে ৰবাৰ্ট কিয়োচাকি কোৱা মতে, কিছুমান এনেকুৱা কিছুমান টিপছ আছে যিবোৰ মানুহে মানে সচৰাচৰ নাজানে, বা দুখীয়া মানুহবোৰ সেইকাৰণে সদায় দুখীয়া হৈ থাকে আৰু ধনী মানুহবোৰ সদায় ধনী হৈ গৈ থাকে। সাত নম্বৰত, আচল লাইফত স্মাৰ্ট মানুহতকৈ বাহাদুৰ মানুহ আগবাঢ়ি যায়। কলেজ টপাৰ এজনে যিমান মাহত ইনকাম কৰিব, কলেজ ড্ৰপ আউট এজনে তাতকৈ বেছি ইনকাম কৰিব কৰি দেখা যায়। উদাহৰণস্বৰূপে ফেচবুককৰণৰ মাৰ্ক জুকাৰবাৰ্গ, Alibaba.com ফাউণ্ডাৰ জেক মা, বিল গেটছ ইত্যাদি। আঠ নম্বৰত, হাৰ্ডৱৰ্ক কৰিলে মানুহৰ উন্নতি হয় বুলি সৰুতে সকলোৱে শুনিছে, কিন্তু হাৰ্ডৱৰ্কৰ তুলনাত যদি স্মাৰ্টৱৰ্ক কৰিলেহেঁতেন তেন্তে বিজনেছ ভাল ইনকাম কৰিব পাৰিব। মানে আজিকালি হাৰ্ডৱৰ্ক কৰি কোনো মানে ছাকচেছ নহয়, ছাকচেছ হ'লেও মানে ভাল এটা গ'ললৈকে নাযায়। যদি আপুনি স্মাৰ্টৱৰ্ক কৰে তেতিয়াহে আপোনাৰ ভাল ইনকাম হ'ব, নহ'ব নতুবা ডাঙৰ মানুহ হ'ব। 9 নম্বৰত, যদি আপুনি পইচাৰ পিছত দৌৰাতকৈ নিজৰ ফাইনেন্সিয়েল বুদ্ধি ষ্ট্ৰং কৰাত লাগি যায়, আপোনাৰ পইচা ওলোৱা বুদ্ধি অট'মেটিক আহি যাব। আমাৰ তাত সকলোতকৈ ডাঙৰ সম্পত্তি হ'ল দিমাগ, যিটোৰ কাৰণে আপুনি পইচা ইনভেষ্ট কৰি কৰক আৰু ভাল ভাল কিতাপ পঢ়ক, তেতিয়া আপোনাৰ ফাইনেন্সিয়েল বুদ্ধি বাঢ়ি যাব। সকলোতকৈ শেষত আৰু সকলোতকৈ ইম্পৰ্টেণ্টটো হ'ল, আপুনি যদি জব কৰে আপোনাৰ জমা যদি একো নাই তেতিয়া আপোনাৰ চেলেৰিৰ পৰা 10 to 20% জমা কৰক, যাৰ পিছত আপুনি বহুত কামত দিব পাৰিব ইনভেষ্ট পিছলৈ ইনভেষ্ট কৰিবলৈ। যদি আপোনাৰ চেলেৰি ধৰা হ'ল আপোনাৰ চেলেৰি পায় 10,000, তাৰ পৰা আপুনি মাহত 10% হ'লে 1,000 নহ'লে 2,000 জমা কৰক, তেনেকৈ এবছৰ জমা কৰিলে আপোনাৰ পইচা
যিখিনি পইচা ওলাব সেইখিনি পইচা আপুনি যদি ইনভেষ্ট কৰে, তাৰপৰা পইচা আপুনি ধৰি লওক আপুনি 10,000 এক বছৰ জমা কৰিলে আপোনাৰ 10% 10,000 ওলাব, যদি 12,000 ওলাব তেতিয়া সেইখিনি আপুনি যদি কাৰোবাৰ সুতত দিয়ে তেনেকুৱা ধৰণে ইনভেষ্ট কৰে তেতিয়াহ'লে আপোনাৰ পইচা যিখিনি হয় তাতকৈ বেছি ডাবল হৈ যাব। আৰু সেইখিনি পইচাই আপোনাৰ যিটো পইচা আপুনি সুতত পাব সেইখিনি পইচা খৰচ নকৰি আপুনি আকৌ ইনভেষ্ট কৰিব, তেনেকৈ পইচা পৰা পইচা বঢ়াব পাৰি। ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰি যাম। ধন্যবাদ। জয় আহোম।